নমস্কাৰ অনুগল কি খবৰ মোৰ চেনেল এডি লাইভ হলে আপোনালোকক স্বাগতম এটো মোৰ সেকেন্ড চেনেল হয় ইয়াত মই ব্লগ গেমিং কিবা কিবি আদি দি থাকো আজি মই আনবক্সিং কৰিম ডিজিআই টেলো এখন ড্ৰোন হয় তোমাৰ এখন কি ড্ৰোন হয় ডিজিআই টেলো ড্ৰোন হয় ইমান তোমাৰ মানে বাকিবোৰ ড্ৰোনৰ ঠাইত এখন বহুত অলপ কম দামী হয় বাকিবোৰ মানে তোমাৰ বহুত লাভ ন লাখৰ ওপৰত থাকে বহু যেন ধৰিলে তোমাৰ স্পাৰ্ক কিবা কিবি ধেৰ আছে বহুত দামী ড্ৰোন আছে কিন্তু তেনেকুৱা নহয় এখন তোমাৰ এখন 15000 টকা আৰু সৰু ড্ৰোন হয় মিনি ড্ৰোন হয় কিন্তু তোমাৰ মই যথেষ্টখিনি ইয়াৰ ফুটেজ চালো ভাল লাগিল ইউটিউবত চাইছিলো তাৰ পিছত পাই ইয়া নিব গৈছিলে আৰু এখন ড্ৰোন মই কিনি আনিছো আজি 15000 টকা দি কিনি আনিছো তোমালোকৰ মৰমভাৱে কিনি আনিছো এনে কৈছো দে এখন মই কিনি আনা নাই এখেতৰ হয় এখেতে কিনি আনিছে এখন ড্ৰোন আৰু এখেতে ব্লগ চেনেল আছে এখেতৰ যাতে ভিডিঅ' দিব এখেতে কৈ দিছো কেনেকৈ কিনি আনিলে কি কি কৰিবলগীয়া হ'ল কি কি কষ্ট হ'ল এখন আনোতে প্ৰথম আপোনাৰ ইয়াত যোৱাটো বহুত বিচাৰিলো ড্ৰোনখন নাপালো তাৰ পৰা কন্টেক্ট কৰি মেলি মই গুৱাহাটী দাদাজনৰ নাম্বাৰ পালো তাতে G1 কাৰ্ড মোক এখেতে কন্টেক্ট কৰিছে আগত চালে চাগে এই ড্ৰোনখন কেনেকুৱা লাগিছে বাৰু কোৱাচোন বোলে ভাল লাগিছে নে মই চালো দেছো বোলো ভালেই লাগিছে ফুটেজবোৰ চালো কিবা আৰু বেলেগ এটা চেনেললে চাইছিলে তাত মোক দেখালে ভিডিঅ' লিংক দিলে মই চালো ভাল লাগিছে বোলো তাৰপিছত কি হ'ল লৈ আনিলে বে আনিম বুলি কৈছিলেহে পিছনাখনেই দেখিলে লৈ আহিলে এতিয়া কি কৰো আমি ল'ব পৰা নাই আমাৰ দম নাই ইমান আমি ল'ম আৰু অতি সোনকালে নে কি কোৱা ল'ম কৈ লৈয়ে ল'লে মই তোমালোকক জনাই দিওঁ যে চিনাকি যোনে এখেতক চিনি নোপোৱা মোৰ চেনেলৰ মই কৈ দিওঁ এখেতৰ চেনেল নাম হ'ল কি সৌৰভ ব্লগছ আৰু এখেতৰ চেনেলটোৰ নামো হ'ল সৌৰভ ব্লগছ এখেতে এতিয়া এখেতৰ ভিডিঅ'ত কি দিয়ে কৈ দিয়া মই ব্লগিং আৰু চিনেমেটিক চাবা তোমালোকে চেনেলটো আৰু সাবস্ক্ৰাইব কৰি দিবা এতিয়া মই কৈ দিছো যোনে এখেতক চিনি পোৱা নাই আৰু মই আজি চিনাকি কৰি দিছো এখেতৰ নাম সৌৰভ কি লিখা তুমি সৌৰভ বৰা এখেতৰ এটা চেনেল আছে সৌৰভ ব্লগছ এখেতে বহুত ধুনীয়া ব্লগ বনায় তোমাৰ ধুনীয়া জেগা লৈ যায় বহুত ধুনীয়া ভিডিঅ' বনায় আৰু ময়ো এখেতৰ ভিডিঅ' এটা আছো কিন্তু তোমাৰ ময়ো বনাইছিলো তেখেতৰ ভিডিঅ' এটা ব্লগছ এটা কিন্তু আজিলৈকে দিব পৰা নাই অলপ প্ৰব্লেমৰ কাৰণে অতি সোনকালে দিম বাৰু চিন্তা নকৰিবা এতিয়া কওঁ যে এখেতৰ কথা এখেতৰ চেনেলটো ছাবস্ক্ৰাইবাৰ বহুত কম বহুত কষ্ট কৰে ল'ৰাটো বহুত ঘূৰে বহুত জেগা যায় নতুন জেগা দেখুৱায় কিন্তু ছাবস্ক্ৰাইবাৰ বহুত কম ভিউজ বহুত কম আহে তোমালোকে যদি বেয়া নোপোৱা মোক যদি তোমালোকে নিজৰ বুলি ভাবা এখেতৰ চেনেলটো এবাৰ চাবা মই ডিছক্ৰিপশ্যনৰ লিংক দিম যদি তোমালোকৰ ভাল লাগে দেই মই সদায় কওঁ যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগে তেতিয়াহে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু যদি ভাল নালাগে তেনেহ'লে ছাবস্ক্ৰাইব নকৰিবা মই এতিয়াও কৈছোঁ মই জানো তোমালোকে ভিডিঅ'টো ভাল পাবা এখেতৰ ভিডিঅ' চাই ভাল পাবা কাৰণ মই নিজে ভাল পাইছোঁ বাৰু ঠিক আছে নহ'লে এতিয়া আমি বেছি দেৰি নকৰি ড্ৰোনখন খুলি মেলি চাওঁ আৰু কি আছে আৰু তোমালোকক দুটামান ফুটেজো দেখুৱাম বাৰু ইয়াৰ আমি যাম টেষ্ট কৰিম নে কি কোৱা কৰিব পাৰিম নহয় অ'কে ঠিক আছে নহ'লে এতিয়া আমি আনবক্সিং কৰোঁ এই বেগটো মই খুলিলোঁ বেগ বুলিয়ে কৈছোঁ তোমাৰ বাকচটো খুলিলোঁ আৰু তোমাৰ প্ৰথম ওলালে বেটেৰী নহয় জানো বেটেৰী অ'কে বেটেৰী আছে চাওঁ বেটেৰীটো কেনেকুৱা বেটেৰীকেইটা অ'কে এইটো চাৰ্জাৰ নেকি মেবি এইটো চাৰ্জাৰ হয় চাৰ্জাৰ দিছে নেকি অকণমান তাৰপিছত আহিল তোমাৰ ওলা সেই এইটো বেলেগ পেকিং পানী খা ভাল এইপিনে উলিয়াব লাগে নেকি এইফালে ওলাব ভালকৈ নাজানো দেই চৰি তোমাৰ আহিলে এইটো তোমাৰ বেটেৰী মই এতিয়াও কৈছোঁ যে মোৰ কোনো টেকনিকেল চেনেল নহয় আকৌ দেই এইটো কোনোবাই নক'বা খালি টেকনিকেল চেনেল বুলি ভাবিবি এইটো টেকনিকেল নহয় এইটো এটা মানে এণ্টাৰটেইনিং চেনেল হয় আমি গেম কিবি খেলোঁ ব্লগ বনাওঁ তোমাৰ চাৰ্জাৰ বেটেৰী তিনিটা বেটেৰী দিয়াৰো কাৰণ আছে এটা বেটেৰী তোমাৰ 12 মিনিটমান যায় তিনিটা বেটেৰী সেইকাৰণে দিছে আৰু ইয়াত বৰ্তমান একো নাই এইটো খালী ডাটা কেবুলডাল দিছে চাৰ্জ কৰিবৰ কাৰণে মানে মোবাইলৰ ডাটা কেবুলৰ নিচিনা ছেম টু ছেম তুমি এডাল বেয়া হৈ গ'লেও টেনশ্যন ল'ব নালাগে মোবাইলৰ ডাটা কেবুল থাকেই আৰু আহিল তোমাৰ এতিয়া মেইন বস্তুটো আহিব যে তোমাৰ বিয়া চিয়াবোৰত যে ডিছ দিয়ে ভাত খাবলৈ তেনেকুৱা লগা নাই এইটো কি হয় চাম বাৰু এইটো তোমাৰ মেইন মালটো বহুত অকণমানি চোন তুমি এনেকৈ দেখিলে বহুত অকণমানি যেন লাগে ন 15000 টকা ইমান অকণমানি বস্তু কিন্তু আচল ইয়াৰ ফুটেজটোহে মেইন নে কি কোৱা কামটোহে মেইন দেখিবলৈ কয় নহয় সৰু বস্তু চাই নাযাবা ভুল সিয়ে লগাই দিয়ে গণ্ডগোল তেনেকুৱা কথা মানে এতিয়া যেনেকৈ তোমাৰ সিংহক যেনেকৈ নিগনিয়ে বচাইছিলে সৰু হ'ব পাৰে সিংহত তেনেকুৱা কথা আৰু এইটো কি কিতাপ মই এনেও সঁচা কথা ক'ব গ'লে কিতাপ পঢ়াৰ মোৰ ইমান চখ নাই এখনটো মই এনেও নপঢ়োঁ বাৰু এখন এনেকৈ থাকক কাৰণ জানো তোমালোকেও বৰ হ'বা সেইকাৰণে এখন ইয়াত থাকিবলৈ দিয়া এতিয়া আমাৰ এখন মেইন বস্তু আহিলে বেছি দেৰি নকৰি আমি এখন উৰংগে নে কি কোৱা বোলা বুম I fell and lost to the war, shot me dead. I was lost and sad to the voices in my head. I'm gonna get up again. I'm gonna get up to another day. I'm not giving up again. I'm gonna get up. I'm gonna get up. I'm gonna get up again. I'm gonna get up to another day.
আছে নহ'লে তোমালোকে ভিডিঅ'ৰ ফুটেজটো চালা চাই কেনেকুৱা লাগিল মোক জনাবা ইমান এটা হেভি কোৱালিটি নাপাবা ডিজে ফেণ্ডম 4 Pro ডিজে স্প্ৰাক তেনেকুৱা কোৱালিটি নাপাব পাৰা কিন্তু তথাপিও বাজেট হিচাপত মানে ঠিকে আছে আৰু কাৰণ দাম চাকাম বুলি কথা এষাৰ আছে নহয় তুমি কি ক'ব বিচাৰা নতুন উঠি অহা ইউটিউবাৰ সকলৰ ভাল লাগিছে এখন মানে এখন ড্ৰোন ইউজ কৰিব পাৰিব নে নতুন উঠি অহা ইউটিউবাৰ পাৰিব বহুত ইজি হয় ইউজ কৰিবলৈ গেম যেনেকৈ খেলে তেনেকৈ ইউজ কৰিব পাৰিব মই এনে চাইছিলো অকমান তোমাৰ একদম মানে গেম খেলাৰ নিচিনা ধৰি লও তুমি ৰেচিং গেম যেনেকৈ খেলোতে এনেকৈ যাব লাগে ঠিক তেনেকুৱা একেই মানে মই ইমান হাৰ্ড নাপালো হাৰ্ড নহয় আৰু ৰিমোট নাই এখন মোবাইলত ৱাইফাই কানেক্ট কৰি পেলাই চলাব পাৰিব আৰু য'তে মন যায় তাতে উৰাব পাৰিব এখন উৰাব লাইচেন্স নালাগে আৰু তোমালোকক মই এটা কথা জনাই দিওঁ তোমালোকৰ যদি ড্ৰোনৰ ফুটেজ বা ড্ৰোনৰ ভিডিঅ' ব্লগ চাবলৈ মন গৈছে চিনেমেটিক মানে ভিডিঅ' চাব মন গৈছে এখেতৰ চেনেলটোলৈ যাবা এখেতৰ চেনেলটো মই লিংকটো তলত ডিছক্ৰিপশ্যনত দি দিম মই জানো তোমালোকে চাই ভাল পাবা আৰু মোৰো ভালেই লাগে কাৰণ মোৰ ঘৰৰ ওচৰৰে ল'ৰা আৰু মই আগতে চিনি নাপাওঁ তোমাৰ আজি দুদিনমানৰ পৰা চিনাকি হৈছে ব্লগ এটা বনাবলৈ আহিছিলে মোৰ লগত কিন্তু তেতিয়াৰ পৰা মোৰ লগত ভাল এটা সম্পৰ্ক হৈ উঠিলে তোমালোকে যাবা চেনেলটো চাবা এবাৰ যদি ভাল লাগে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবা যদি ভাল নালাগে নকৰিবা মই সদায় কওঁ আকৌ এবাৰ কৈছোঁ তোমালোকক যদি ভাল লাগে তেতিয়া ছাপোৰ্ট কৰিবা কাৰণ কেলৈ ভাল কাম তেতিয়াহে কৰিব পাৰিব বাৰু ঠিক আছে নহ'লে আজিলৈ ইমানেই যদি তোমালোকৰ এই ভিডিঅ'টো ভাল লাগিল কি ক'বা লাইক কৰি দিয়া ভিডিঅ' ভাল লাগিলে ছাবস্ক্ৰাইব কৰিবা আৰু লাইক কৰিবা শ্বেয়াৰ কৰিবা বহুত বেছি শ্বেয়াৰ কৰিবা কমেণ্ট কৰিবা ঠিক আছে নহ'লে আজিলৈ কি বাই